নমস্কাৰ মই ৰাণা গগৈ আৰু এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকক জনাব বিচাৰিছো দিনক দিনে হিংসাত্মক ঘটনাসমূহ বৃদ্ধি পাবলৈ ধৰিছে এবাৰ ভূমি বিবাদক কেন্দ্ৰ কৰি বাক্সাৰ নয়া বস্তিত সংঘটিত হৈছে এই ভয়ংকৰ আক্ৰমণৰ ঘটনা আৰু এই আক্ৰমণত 4জন লোক গুৰুতৰভাৱে আহত হৈছে ভূমি বিবাদক কেন্দ্ৰ কৰি এই ভয়ংকৰ আক্ৰমণৰ ঘটনা এতিয়া জুকাৰি গৈছে বাক্সাৰ নয়া বস্তি পশ্চিম হিমলাবাৰী অঞ্চলটো চৰকাৰী ভূমি বেদখল কেন্দ্ৰ কৰি দুটা ফৈদৰ মাজত সংঘটিত হয় প্ৰচণ্ড মাৰপিটৰ ঘটনা বাক্সা জিলাৰ বৰবৰী থানাৰ অন্তৰ্গত 1 নম্বৰ হিমলাবাৰী আৰু 2 নম্বৰ হিমলাবাৰীৰ মাজত অৱস্থিত কিছু চৰকাৰী ভূমিক লৈ দুটা ফৈদৰ মাজত সংঘটিত হৈ আছিল বহুদিনৰ পৰা এই কাজিয়া চলি আছিল আক্ৰমণ প্ৰত্যাক্ৰমণৰ ঘটনা সংঘটিত হৈ আছিল আৰু পূৰ্বে বাক্সা জিলা প্ৰশাসনে উক্ত বিতৰ্কিত ভূমিখিনি ব্যৱহাৰ নকৰিবৰ বাবে দুটা ফৈদক সকিয়াই দিছিল কিন্তু 1 নম্বৰ হিমলাবাৰীৰ অন্য এটা ফৈদৰ একাংশ লোকে বলপূৰ্বকভাৱে ট্ৰেক্টৰে হাল বাই মাটি চহাবলৈ আৰম্ভ কৰাৰ পিছতে যুঁজোধান ৰূপ লয় দুয়োপক্ষৰ মাজত আৰু যাৰ ফলস্বৰূপে মাৰপিটৰ ঘটনা সংঘটিত হয় আৰু এই মাৰপিটত ৰশ্মি পাঠক সুমিতা পাঠক ফুলেন হালৈ নামৰ লোককেইজন গুৰুতৰভাৱে আহত হৈছে আনহাতে সৰ্বেশ্বৰ কৰ্বত্য নামৰ লোকজনো গুৰুতৰভাৱে আহত হৈছে আৰু ইয়াৰে ৰশ্মি পাঠকক দুৰ্বৃত্তই মূৰত বেয়াকৈ আক্ৰমণ কৰিছে বুলি জানিব পৰা গৈছে আনহাতে ফুলেন হালৈৰ বুকু ভৰি হাত লগতে মূৰৰ উপৰিও শৰীৰৰ বিভিন্ন অংশত গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰে দুৰ্বৃত্তৰ দলটোৱে আৰু 28 বছৰীয়া বোৱাৰী এগৰাকী অৰ্থাৎ সুমিতা পাঠক নামৰ লোকজনৰ ওপৰতো আক্ৰমণ চলায় গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আৰু আটাইকে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আমি জনাইছোঁ আপোনালোকক এই ঘটনা হৈছে ভূমি বিবাদক কেন্দ্ৰ কৰি বাক্সাৰ নয়া বস্তিত যি আক্ৰমণৰ ঘটনা সংঘটিত হ'ল আক্ৰমণৰ ঘটনা সন্দৰ্ভত আমি আপোনালোকক জনাই আছোঁ আৰু এই ঘটনাত 4জনকৈ গুৰুতৰভাৱে আহত হৈছে সুমিতা পাঠকৰ ওপৰত জঁপিয়াই পৰিছিল দুৰ্বৃত্তৰ দলটো 28 বছৰীয়া বোৱাৰী সুমিতা পাঠক আনহাতে ফুলেন হালৈৰ বুকু ভৰি হাত মূৰৰ উপৰিও শৰীৰৰ বিভিন্ন অংশত প্ৰহাৰ কৰা হৈছে আমি আপোনালোকক দৃশ্য দেখুৱাইছোঁ এনেধৰণে ভূমি বিবাদক কেন্দ্ৰ কৰি বাক্সাৰ নয়া বস্তিত এই ভয়ংকৰ আক্ৰমণৰ ঘটনা সংঘটিত হৈছে আক্ৰমণত ধৰাশায়ী হোৱা কেইজনকে ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে নলবাৰীৰ শ্বহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় আৰু ঘটনাস্থলীত বৰবাৰী আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হয় আমি জনাইছোঁ আপোনালোকক ভূমি বিবাদক কেন্দ্ৰ কৰি এই ঘটনা সংঘটিত হৈছে মুছলপুৰৰ নয়া বস্তিত দুটা ফৈদৰ মাজত প্ৰচণ্ড মাৰপিটৰ ঘটনা সংঘটিত হৈছে 1 নম্বৰ হিমলাবাৰী আনহাতে 2 নম্বৰ হিমলাবাৰী এই দুয়োখন গাঁৱৰ মাজত যি চৰকাৰী মাটি আছে সেই চৰকাৰী ভূমি বিবাদক লৈ কেন্দ্ৰ কৰি এনেধৰণে মাৰপিটৰ ঘটনা সংঘটিত হৈছে বহুদিনৰ পৰাই তেওঁলোকৰ মাজত অৰ্থাৎ দুটা ফৈদৰ মাজত এই ঘটনা সংঘটিত হৈ আছিল আৰু চৰকাৰে এই ভূমিখিনি অৰ্থাৎ এই মাটিখিনি তেওঁলোকক ব্যৱহাৰ নকৰিবৰ বাবে সকিয়াই দিছিল কিন্তু তাৰ পিছতে এটা ফৈদৰ লোকে মাটিখিনি ব্যৱহাৰ কৰাৰ পিছতে আৰক্ষীৰ ওচৰত কাষ চাপিছিল আনটো ফৈদে তাৰ পাছতে প্ৰচণ্ড মাৰপিটৰ ঘটনা সংঘটিত হৈছিল আৰু বৰ্তমান কেইবাজনো লোক গুৰুতৰভাৱে আহত হৈছে আহত লোকসকলক ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আৰু এই সন্দৰ্ভত আমাক মুছলপুৰৰ সাংবাদিক সুবৰ্ণ পাঠকৰ ওচৰলৈ যাব বিচাৰিছোঁ সবিশেষ তথ্য জানিবৰ বাবে সুবৰ্ণ পাঠক আপোনাৰ ওচৰলৈ ৰাখিছোঁ যিহেতু বাক্সাৰ নয়া বস্তিত সংঘটিত হৈছে হিংসাত্মক ঘটনা ভূমি বিবাদক কেন্দ্ৰ কৰি সংঘটিত হ'ল এই ঘটনাটো আৰু এই ঘটনাটো সবিশেষ আমি আপোনালোকক দৰ্শকৰ ওচৰত জনাইছোঁ তথাপিও কেইবাজনো লোক গুৰুতৰভাৱে আহত হৈছে আৰক্ষীয়ে বৰ্তমান কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে যিসকল লোকে আক্ৰমণ চলাইছিল সেইসকলৰ প্ৰতি কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে আৰু আহতসকলৰ বৰ্তমান অৱস্থা কেনেধৰণৰ সবিশেষ জানিব বিচাৰিম সুবৰ্ণ পাঠক আপোনাৰ ওচৰলৈ আহিছোঁ চৰকাৰী ভূমি বেদখলক লৈ যোৱাকালি দুই ফৈদৰ মাজত সংঘটিত হয় প্ৰচণ্ড মাৰপিটৰ ঘটনা আৰু এই ঘটনা সংঘটিত হৈছে বাক্সা জিলাৰ বৰবৰী আৰক্ষী থানাৰ অন্তৰ্গত পশ্চিম চিমলাবাৰী অঞ্চলত আৰু যিটুকুৰা চৰকাৰী মাটি টুকুৰাক লৈ পূৰ্বে 1975 চনত তাত এই মাটি টুকুৰাক লৈ সৃষ্টি হৈছিল সংঘাত আৰু যাৰ পৰিণতিত হ'ল কেইবাজনো লোকে ইতিমধ্যে জেলো খাইছিল সেই সময়ত কিন্তু তাৰ পিছত প্ৰশাসনে হ'ল তাত বান্ধি দিছিল এই মাটি কোনেও দখল কৰিব নোৱাৰে এয়া চৰকাৰী মাটিৰ কিন্তু সেই 1975 চনৰ যি ঘটনা এই ঘটনা পুনৰ যোৱাকালি ইয়াত পুনৰাবৃত্তি হ'ল আৰু যাৰ পৰিণতি হ'ল দুই ফৌজৰ হ'ল প্ৰচণ্ড মাৰপিটত আক্ৰমণ প্ৰত্যাক্ৰমণ হ'ল 4জনকৈ পুৰুষ মহিলা আহত হৈছে আৰু আহত লোককেইজনকে ততাতৈয়াকৈ স্থানীয় ৰাইজ আৰু আৰক্ষী প্ৰশাসনৰ সহযোগত হ'ল ইতিমধ্যে নলবাৰী অসামৰিক চিকিৎসালয়ত প্ৰেৰণ কৰা হৈছিল ইতিমধ্যে তেওঁলোক হ'ল আহত লোককেইজন হ'ল ইতিমধ্যে চিকিৎসাধীন হৈ আছে আৰু ইয়াৰ পিছতে হ'ল বাক্সা জিলা বৰবৰী আৰক্ষী বাগানপাৰা আৰক্ষী আৰু জিলা দণ্ডাধীশ ঘটনাস্থলীত উপস্থিত হৈ ইতিমধ্যে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিছে বিশেষকৈ এটা কথা ক'ব লাগিব যিহেতু সেই টুকুৰা মাটি চৰকাৰী ভূমি আৰু চৰকাৰী ভূমি টুকুৰাক লৈ যিহেতু 1975 চনৰ পৰাই দুটা পক্ষৰ মাজত হ'ল সংঘাতৰ সৃষ্টি হৈ আহিছিল আৰু যোৱাকালি
সেই মাটি টুকুরা দল এটা পক্ষ হল তা দল ট্রেক্টরে হাল মারিব গৈছিল, হাল মারি যাতে আনটো পক্ষ হল তাত বাধা প্রদান করেছিল, কিন্তু এই বাধা প্রদান করার পিছত এক সংঘাতর সৃষ্টি হয়। তারপিছতে সেই আন পক্ষটি হল পুলিশ প্রশাসনক খবর দিছিল, পুলিশ প্রশাসন ঘটনাস্থলী দল উপস্থিত নোহার পূর্বেই হল তাত এক প্রচণ্ড মারপিটর ঘটনা সংঘটিত হয়। আর সংঘটিত হওয়ার পিছত হল এই আক্রমণ প্রত্যাক্রমণের ফলত হল ইতিমধ্যে চারিজনকৈ পুরুষ মহিলা আহত হয়। আর আহত লোককেইজনক মই কৈছোঁয়েই, আহত লোককেইজনক হল ইতিমধ্যে নলবাৰী অসমৰ চিকিৎসালয় দল প্ৰেৰণ কৰা হৈছে, তেখেতসকল তাত চিকিৎসাধীন হৈছে। আৰু এটা কথা ক'ব লাগিব, যিহেতু দুয়োপক্ষৰ হল প্ৰচণ্ড মারপিট, এটুকুৰা মল ভূমিক লৈ চৰকাৰী ভূমিক লৈ, আৰু তাৰপিছতে ঘটনাস্থলীত যি আৰক্ষী উপস্থিত, আৰক্ষী উপস্থিতি পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। আৰু জানিব পৰা মতে নিশা হল দুয়োটা পক্ষই ইতিমধ্যে বৰবৰী আৰক্ষী থানা দল গছৰ ৰুজু কৰিছে, আৰু গছৰ ৰুজু কৰিছে। আৰু তাৰপিছতে হল আৰক্ষী হল নিশাই ঘটনাস্থলীত উপস্থিত হৈছে, হৈ তদন্ত অব্যাহত ৰাখিছে। আৰু এয়া আছিল আমাৰ সাংবাদিক সুবর্ণ পাঠক। আর ভূমি বিবাদক কেন্দ্র করে এনেধরনের বাক্সার নয়া বস্তিত সংঘটিত হল এই ভয়ঙ্কর আক্রমণের ঘটনা। তার পাছতেই আক্রমণে ভয়াবহ পরিস্থিতির রূপ লৈছিল, আর কেবাজনো লোক গুরুতরভাবে আহত হয়েছিল।